নমস্কাৰ আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই মিঠুবাৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আমি ল্যাঙ্গুৱেজ 2 অৰ্থাৎ ইংৰাজী ভাষাৰ বিশেষকৈ ডিসকাস কৰি আছিলোঁ। আমাৰ 1 নম্বৰ টপিকটো আমাৰ কমপ্লিট হ'ল, 2 নম্বৰ 3 নম্বৰ আৰু 4 নম্বৰ টপিকলৈকে আমাৰ অলৰেডি কমপ্লিট হৈ গ'ল। গতিকে আজিৰ ভিডিঅ'টোত আমি এটা নতুন চেপ্টাৰ ষ্টাৰ্ট কৰিম। সেইটো হৈছে যে challenges of teaching language in a diverse classroom. ইয়াতে language বুলি কোৱাৰ লগে লগে ইয়াতে ইংলিছ ল্যাঙ্গুৱেজ আহি যাব। challenges of teaching English language in a diverse classroom, language difficulties, errors and disorders. এই চেপ্টাৰটোত কেইবাটাও সাব টপিক আমাৰ সাব পইণ্ট সোমাই আছে। সেই সাব পইণ্টকেইটা মই প্ৰথমতে কৈ ল'ব বিচাৰিছোঁ। প্ৰথমটো হ'ল আমি ডাইভাৰ্ছ ক্লাছৰুমত যিখিনি চেলেঞ্জেছ সন্মুখীন হ'ব এগৰাকী শিক্ষক, সেইখিনি আমি আলোচনা কৰিম। তাৰ পাছত লগতে তাৰ যিখিনি আমাৰ সাজেশনছ থাকিব, চেলেঞ্জেছ যিখিনি ফেচ কৰিব তাৰে কিছুমান সাজেশনছ থাকিব, সেইখিনি আমি ডিসকাস কৰিম। তাৰ পাছতে আমাৰ আহি যাব ল্যাঙ্গুৱেজ ডিফিকাল্টিছখিনি আহি যাব। তাৰ পাছত এৰৰ্ছ এণ্ড ডিসঅৰ্ডাৰ্ছ আহি যাব। এৰৰ্ছ এণ্ড ডিসঅৰ্ডাৰ্ছখিনি চিলড্ৰেন ৰিলেটেড হ'ব আৰু ল্যাঙ্গুৱেজ ডিফিকাল্টি হৈছে আমাৰ ইংৰাজী ভাষাটো ৰিলেটেড যিখিনি প্ৰব্লেম হ'ব। ঠিক আছে, গতিকে এনেকৈ আমি এটা পইণ্টকে ডিসকাস কৰিম। গতিকে আজিৰ ভিডিঅ'টোত আমি বিশেষকৈ ডিসকাস কৰিম চেলেঞ্জেছ অফ টিচিং ইংলিছ ল্যাঙ্গুৱেজ ইন এ ডাইভাৰ্ছ ক্লাছৰুম। প্ৰথম টপিকটো আজি আমি ডিসকাস কৰিম। গতিকে বলক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চেপ্টাৰটো ষ্টাৰ্ট কৰাৰ আগত মই ক'ব বিচাৰিছোঁ, যদিহে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰা নাই তেতিয়ালৈকে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব। CTET প্ৰিভিউ বুলি আছে, পিন কমেণ্টত লিংকটো পাই যাব, তাৰ পৰাও ডাইৰেক্ট জইন হ'ব পাৰে, নাইবা আমাৰ চেনেলৰ ডেছক্ৰিপশ্যন বক্সতো লিংকটো পাই যাব, বা টেলিগ্ৰামত গৈ পেলাই CTET প্ৰিভিউ বুলি যদি চাৰ্চ কৰে তেতিয়াও জইন হৈ ল'ব পাৰিব। তাতে আমাৰ চেনেলৰ যিখিনি আপডেটছ পাই থাকিব আৰু PDF সম্পৰ্কে যিটো সুধি থাকে সকলোৱে, সেই PDFখিনি কেনেকৈ লাভ কৰিব সেইখিনি বস্তু আমাৰ টেলিগ্ৰাম চেনেলতে ডিটেইলছত দিয়া আছে। সেইখিনি বস্তু আপোনালোকে জইন হৈ চাই ল'ব পাৰিব। ঠিক আছে, গতিকে বলক আজিৰ টপিকটো বিশেষকৈ চাই ল'ম যে মিনিং অফ ডাইভাৰ্ছ ক্লাছৰুম। যে ডাইভাৰ্ছ ক্লাছৰুম আচলতে কি হয়? A diverse classroom is a classroom where students are different from each other. Language background, culture, learning ability, socio-economic status, learning speed. এটা ডাইভাৰ্ছ ক্লাছৰুম বুলি কোৱাৰ লগে লগে এনেকুৱা এটা ক্লাছৰুমক বুজায় য'ত বিভিন্ন ধৰণৰ ল'ৰা ছোৱালী উপস্থিত থাকিব, য'ত ল'ৰা ছোৱালীখিনি এজনে আনজনৰ পৰা পৃথক থাকিব। ঠিক আছে, এতিয়া সেই পৃথক যে থাকিব সেই ডিফাৰেঞ্চখিনি কেনেকুৱা হ'ব? যে লেংগুৱেজ ডিফাৰেঞ্চ হ'ব পাৰে। বিভিন্ন ভাষাৰ ল'ৰা ছোৱালী, বিভিন্ন মাতৃভাষা কোৱা ল'ৰা ছোৱালী সেই শ্ৰেণীকোঠাটোত উপস্থিত থাকিব পাৰে। বিভিন্ন সংস্কৃতিৰ ল'ৰা ছোৱালী থাকিব পাৰে। বা লাৰ্ণিং এবিলিটি মানে এনেকুৱা যে কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকিব অতি সোনকালে বিষয় এটা আয়ত্ব কৰিব পাৰে, আৰু কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকিব বিষয় এটা আয়ত্ব কৰোঁতে অলপমান সময় লাগে। ঠিক আছে, তেনেকুৱা ধৰণৰ ল'ৰা ছোৱালী কি হৈ থাকিব আমাৰ যিটো আমাৰ ডাইভাৰ্ছ ক্লাছৰুম ডাইভাৰ্ছ ক্লাছৰুমত উপস্থিত থাকিব। ঠিক আছে, ছ'চিঅ' ইকনমিক ষ্টেটাছ আৰ্থ সামাজিক যিটো স্থিতি, মানে এনেকুৱা কিছুমান ল'ৰা ছোৱালী এনেকুৱা হ'ব ধনী ঘৰৰ ল'ৰা ছোৱালী, কিছুমান একেবাৰে দুখীয়া ঘৰৰ ল'ৰা ছোৱালী, তেনেকুৱা ধৰণৰ ল'ৰা ছোৱালী কি হৈ থাকিব উপস্থিত থাকিব। তাৰ পাছতে আমাৰ থাকিব যে লাৰ্ণিং স্পীডটো হৈছে এনেকুৱা যে কিছুমান ল'ৰা ছোৱালীক অতি দ্ৰুত গতি শিকিব পাৰিব আৰু কিছুমান ল'ৰা ছোৱালী শিকোঁতে টাইম লাগিব। অৰ্থাৎ এনেকুৱা ধৰণৰ কিছুমান আমাৰ টেলেণ্টেড লাৰ্ণাৰ্ছখিনি উপস্থিত থাকিব, ক্ৰিয়েটিভ লাৰ্ণাৰ্ছখিনি উপস্থিত থাকিব ডাইভাৰ্ছ ক্লাছৰুমটোত, বা এনেকুৱাও হ'ব পাৰে স্পেচিয়েলি এবল লাৰ্ণাৰ্ছ সকলো উপস্থিত থাকিব, হয়নে? বা যিসকল শ্ল' লাৰ্ণাৰ আছে তেওঁলোকো উপস্থিত থাকিব সেই ডাইভাৰ্ছ ক্লাছৰুমটোত। ঠিক আছে, গতিকে ডাইভাৰ্ছ ক্লাছৰুম মানে আমি বুজি পালোঁ যে এনেকুৱা এটা ক্লাছৰুম য'ত বিভিন্ন ধৰণৰ ল'ৰা ছোৱালী, বিভিন্ন ব্যক্তিত্বৰ ল'ৰা ছোৱালী, বিভিন্ন ব্যক্তি পাৰ্থক্যৰ ল'ৰা ছোৱালী বা বিভিন্ন আৰ্থ সামাজিক স্থিতিৰ পাৰ্থক্যৰ ল'ৰা ছোৱালী কি হৈ থাকিব সেই শ্ৰেণীকোঠাটো উপস্থিত থাকিব। বিভিন্ন ভাষিক পাৰ্থক্য থাকিব, ভাষাৰ পাৰ্থক্য থাকিব, ঠিক আছে, সংস্কৃতিৰ পাৰ্থক্য থাকিব। গতিকে আমি বুজি পালোঁ ডাইভাৰ্ছ ক্লাছৰুম আচলতে কি হয়। এতিয়া আমি উদাহৰণটো লৈ পেলাই আমি এই টপিকটো আৰু অলপ বেছি ক্লিয়াৰ কৰোঁ যে ইন ওৱান ক্লাছ চাম ষ্টুডেণ্টছ স্পীক ইংলিছ এট হোম, চাম স্পীক হিন্দী, আছামিজ এণ্ড চাম কাম ফ্ৰম ৰুৰেল বেকগ্ৰাউণ্ডছ ৱেৰ ইংলিছ ইজ ৰেয়াৰলি ইউজড। এতিয়া ডাইভাৰ্ছ ক্লাছৰুমটোত কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকিব যিয়ে ইংৰাজী ভাষাতে ঘৰত কথা পাতে। ঠিক আছে, কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকিব অসমীয়া বা হিন্দীত ঘৰত কথা পাতে। ঠিক আছে, বা কিছুমান এনেকুৱা ল'ৰা ছোৱালী থাকিব ৰুৰেল বেকগ্ৰাউণ্ডৰ পৰা, তেওঁলোকৰ তাত মানে ইংলিছ একেবাৰে ৰেয়াৰলি ইউজ হয়, একেবাৰে ইউজে নহয়। তেনেকুৱা বেকগ্ৰাউণ্ডৰ পৰা অহা ল'ৰা ছোৱালীও কি হ'ব আমাৰ ডাইভাৰ্ছ ক্লাছৰুমত উপস্থিত থাকিব। ঠিক আছে, গতিকে আমি বুজি পালোঁ আমাৰ এই টপিকটো ডাইভাৰ্ছ ক্লাছৰুম মানে আমি ক্লিয়াৰ হ'ল। এই যিটো আমাৰ ডাইভাৰ্ছ ক্লাছৰুম, এই ডাইভাৰ্ছ ক্লাছৰুমটো যেতিয়া এজন শিক্ষকে ইংৰাজী ভাষা পঢ়াবলৈ যাব তেতিয়া তেওঁ কেনেকুৱা ধৰণৰ চেলেঞ্জেছ ফেচ কৰিব,
এক নম্বৰ চেলেঞ্জটো হৈছে যে ডিফাৰেণ্ট লেংগুৱেজ বেকগ্ৰাউণ্ডছ, সকলোৰে ভাষা কি হ'ব, বেলেগ হ'ব। ঠিক আছে, সকলোৰে ভাষা, মাতৃভাষা বেলেগ, ঘৰত বেলেগ এটা ভাষাত কথা কয়, বিদ্যালয়ত আহি পেলাই এতিয়া ইংৰাজী ভাষা শিক্ষকে পঢ়াবলৈ আৰম্ভ কৰিছে। অবভিয়াছলি প্ৰব্লেম ফেচ কৰিব। এতিয়া আমি অসমীয়া ভাষাত ঘৰত কথা পাতোঁ, যেতিয়া বিদ্যালয়ত আমি ইংৰাজী ভাষাত যেতিয়া আমাক পঢ়ায়, তেতিয়া আমি প্ৰথমতে কি কৰোঁ, আমি ডিফিকাল্টি ফেচ কৰোঁ, বিভিন্ন ধৰণৰ প্ৰব্লেম ফেচ কৰোঁ, বুজিবলৈ আমাৰ অসুবিধা হয়। ঠিক আছে, students come from different mother tongues. English is a second or third language for many learners. এতিয়া বিভিন্ন ধৰণৰ মাতৃভাষা কোৱা ল'ৰা ছোৱালী যেতিয়া উপস্থিত থাকিব, তেওঁলোকৰ কাৰণে ইংৰাজী ভাষাটো হয়তো ছেকেণ্ড লেংগুৱেজ হ'ব বা থাৰ্ড লেংগুৱেজ হ'ব। ঠিক আছে, মাতৃভাষাহে তেওঁলোকৰ কি হ'ব, সেই পাৰ্টিকুলাৰ হিন্দী ভাষা হ'ব পাৰে মাতৃভাষা, এই হিন্দী ভাষা কি হ'ব, তেওঁলোকৰ ফাৰ্ষ্ট লেংগুৱেজ। আমাৰ মাতৃভাষা অসমীয়া, গতিকে আমাৰ অসমীয়া কি হ'ব, আমাৰ ফাৰ্ষ্ট লেংগুৱেজ, হয়নে? গতিকে ইংলিছটো হৈছে আমাৰ কি, ছেকেণ্ড লেংগুৱেজ। গতিকে ইংৰাজী ভাষাটো যেতিয়া আমি শিকিবলৈ যাম, যেতিয়া বিদ্যালয়ত শিকিব যাম, তেতিয়া আমি বিভিন্ন ধৰণৰ প্ৰব্লেম ফেচ কৰিম। আৰু তেনেদৰে শিক্ষকজনে পঢ়াবলৈ যাওঁতেও বিভিন্ন ধৰণৰ চেলেঞ্জেছ ফেচ কৰে। প্ৰব্লেম কেতিয়া হয়, ষ্টুডেণ্টছ থিংক ইন দেয়াৰ মাদাৰ টাং এণ্ড ট্ৰান্সলেট ইনটু ইংলিছ। তেওঁলোকে কি হ'ব, যে যিটো ভাষাত তেওঁলোকে ঘৰত কথা পাতে, তেওঁলোকৰ মাতৃভাষাত কথাটো বুজি ল'ব, তাৰপাছত সেইটোৱে ইংলিছলৈ কি কৰিব, ট্ৰান্সলেট কৰিব। আৰু ট্ৰান্সলেট কৰিবলৈ যাওঁতে এজ ইট ইজ যেতিয়া কৰিবলৈ যাব, তেতিয়া ভুল হ'ব, হয়নে? প্ৰনাউন্সিয়েশ্যন এণ্ড চেণ্টেন্স ষ্ট্ৰাকচাৰ এৰৰ্ছ অকাৰ। এতিয়া প্ৰনাউন্সিয়েশ্যনৰ ক্ষেত্ৰত তেওঁলোকৰ অসুবিধা হ'ব, যেতিয়া যিহেতু মানে কোনটো টাচত থাকে, নিজৰ মাতৃভাষাটোত টাচত থাকে, হয়নে নহয়? এতিয়া আমি অসমীয়া ভাষাটো বেছিকৈ ব্যৱহাৰ কৰোঁ, যেতিয়া আমি ইংৰাজী ভাষাটো প্ৰনাউন্সিয়েশ্যন কৰিবলৈ যাম, তেতিয়া আমাৰ কি হ'ব পাৰে, ভুল হ'ব পাৰে। ঠিক আছে, এনেকুৱা ধৰণৰ অসুবিধা হ'ব। 2 নম্বৰ প্ৰব্লেমটো হৈছে ডিফাৰেঞ্চ ইন ইংলিছ প্ৰফিচিয়েঞ্চি লেভেলছ। প্ৰফিচিয়েঞ্চিৰ ক্ষেত্ৰতো আমাৰ অসুবিধা হ'ব। কেনেকুৱা, চাম ষ্টুডেণ্টছ আৰ ফ্লুৱেণ্ট ইন ইংলিছ while others know only basic words. এতিয়া কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকিব, ইংলিছত পূৰা একদম পটাপট কথা কৈ যাব পাৰে, একদম পূৰা সলসলকৈ কথা কৈ যাব পাৰে। কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকিব, যিয়ে ইংৰাজীত বেছিক নলেজখিনিহে থাকে। ঠিক আছে, এনেকুৱা ল'ৰা ছোৱালী থাকিব। এতিয়া প্ৰব্লেম কেতিয়া হ'ব, ফাৰ্ষ্ট লাৰ্ণাৰ্ছ গেট বৰ্ড। যেতিয়া একেটা বস্তুকে, যেতিয়া একেটা টপিককে আমি শিকাই থাকিম মানে বুজাই থাকিম, তেতিয়া যিসকল ফাৰ্ষ্ট লাৰ্ণাৰ থাকিব ন, তেওঁলোকৰ কি হৈ যাব, সেই টপিকটো ব'ৰ লাগি যাব। কিন্তু শ্ল' লাৰ্ণাৰসকলৰ কাৰণে কি হ'ব, সেইখিনি বস্তু আমি কৰিবই লাগিব, কাৰণ তেওঁলোককতো শিকাব লাগিব, তেওঁলোকেও শিকিব লাগিব, আগবাঢ়ি যাব লাগিব। গতিকে এই ক্ষেত্ৰত কি হয়, প্ৰব্লেম ফেচ, এইটোৱে চেলেঞ্জ এইটোৱে হয় যে যিসকল আমাৰ ফাৰ্ষ্ট লাৰ্ণাৰ থাকিব, তেওঁলোকে ব'ৰ হৈ যায়। শ্ল' লাৰ্ণাৰ্ছ ফিল স্কেয়াৰ্ড আৰু ইগন'ৰ্ড। আৰু শ্ল' লাৰ্ণাৰসকলে এনেকুৱা হয়, তেওঁলোকে ভয় খায়, তেওঁলোকে কিবা এটা বস্তু যদি ক'ব মানে মনলৈ থাকিলেও মানে সেইটো বস্তু এক্সপ্ৰেছ কৰিব নোৱাৰে সেই ইংৰাজী ভাষাটোত। তেওঁলোকক কিজানি তেওঁলোকে প্ৰনাউন্সিয়েশ্যন শুদ্ধকৈ নকৰাৰ কাৰণে ওচৰৰ যিখিনি বহি থকা ল'ৰা ছোৱালী থাকিব বাকী, তেওঁলোকে যদি কিজানি হাঁহি দিয়ে বা ঠাট্টা মস্কৰা কৰে, হয়নে? সেই তেনেকুৱা নিচিনা কিছুমান কি থাকে, তেওঁলোকৰ ভয় সোমাই থাকে শ্ল' লাৰ্ণাৰসকলৰ। উদাহৰণস্বৰূপে, while one student can write a paragraph, another struggles to write a single sentence. য'ত মানে এনেকুৱা থাকিব যে এটা পেৰাগ্ৰাফ ধুনীয়াকৈ ল'ৰা ছোৱালীয়ে লিখি দিব পাৰে, আৰু কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকিব যি এটা চেণ্টেঞ্চ লিখোঁতে বহুত টাইম লগায়। ঠিক আছে, গতিকে ডাইভাৰ্ছ ক্লাছৰুমটো বিভিন্ন ধৰণৰ বিভিন্ন ব্যক্তি পাৰ্থক্য ল'ৰা ছোৱালী উপস্থিত থাকিব। 3 নম্বৰ পইণ্ট হৈছে লেক অফ এক্সপ'জাৰ টু ইংলিছ আউটছাইড ক্লাছৰুম। মেনি ষ্টুডেণ্টছ হিয়াৰ এণ্ড ইউজ ইংলিছ অনলি ইন স্কুল। প'ৰ লিচনিং এণ্ড স্পিকিং স্কিল, লিমিটেড ভকেবুলাৰী। এতিয়া এনেকুৱা ল'ৰা ছোৱালী আছে যিয়ে মাতৃভাষা হৈছে বেলেগ ভাষা, অৰ্থাৎ অসমীয়া হ'ব পাৰে, হিন্দী হ'ব পাৰে, বঙালী হ'ব পাৰে, এনেকুৱা মাতৃভাষাত কি কৰে, ঘৰত কথা পাতে। তেওঁলোকে বিদ্যালয়লৈ আহি পেলাই কি কৰিলে, ইংৰাজী ভাষা শিকিলে কৰিলে, আকৌ ঘৰত গৈ পেলাই কি কৰিলে, নিজৰ মাতৃভাষাতে আকৌ কথা পাতিলে। সেইটা কি হয়, তেওঁলোকৰ ভকেবুলাৰী কি হয়, ষ্টক কম থাকে, তেওঁলোকক মানে ৱৰ্ড ষ্টক কম থাকিব। তাৰপাছত তেওঁলোকে যিহেতু নিজৰ মাতৃভাষাটোতে কথা কৈ থাকিব, তেওঁলোকৰ কি থাকিব, স্পিকিং স্কিলটো ডেভেলপ নহ'ব, অৰ্থাৎ কথন কৌশলৰ ডেভেলপ নহ'ব, আৰু লিচনিংটো ডেভেলপ নহ'ব। কিয়নো লিচনিং মানে কি আছিলে, আমাৰ শ্ৰৱণ আছিলে। শ্ৰৱণ হৈছে এনেই শুনা নহয়, শুনি পেলাই আমি বুজিব পৰা হ'ব লাগিব। ঠিক আছে, যিহেতু তেওঁলোকৰ ৱৰ্ড ষ্টক কম থাকিব, আন মানুহ এগৰাকীয়ে যদি ইংলিছত কিবা এটা মানে কৈ যায়, তেতিয়াহ'লে কি হ'ব, তেওঁৰ ৱৰ্ড ষ্টক কম থকাৰ কাৰণে সেই কৈ থকা কথাখিনি বুজি নাপাব পাৰে। ঠিক আছে, কাৰণ সেই পাৰ্টিকুলাৰ শিক্ষাৰ্থীখিনি কি হয়, যিসকলৰ মাতৃভাষা বেলেগ এটা ভাষা হয়, তেওঁলোকে যিহেতু ইংৰাজী ভাষা শিকি আছে, তেওঁলোকৰ টাচত নথকাৰ কাৰণে তেওঁলোকৰ ৱৰ্ড ষ্টক কম থাকে, আৰু সেইকাৰণে বুজাৰ ক্ষেত্ৰত অসুবিধা হয়, আৰু লিচনিং আৰু স্পিকিঙৰ ক্ষেত্ৰত ডেভেলপমেণ্টটো কম হয়। লিমিটেড ভকেবুলাৰী ষ্টক, ৱৰ্ড ষ্টক কম থাকে। কালচাৰ, এইটো এক্সাম্পল আছে, এইটো কাটি দিছোঁ দেই, এইটো নহয়, এইটো পিছৰ পইণ্টটো আহি গৈছে। 4th নম্বৰ পইণ্টটো কালচাৰেল ডিফাৰেঞ্চেছ।
ডিফাৰেঞ্চেছ ঠিক আছে কালচাৰেল ডিফাৰেঞ্চেছ উদাহৰণটো আমি চাই লওঁ 3 নম্বৰ উদাহৰণ আছে এইটো অলপমান লিখাৰ অলপমান গণ্ডগোল হৈছে আই এম এক্সট্ৰিমলি চৰি ফৰ ডেট এক্সাম্পলটো চাই লওঁ যে এ ষ্টুডেণ্ট আণ্ডাৰষ্টেণ্ড ইংলিছ গ্ৰামাৰ বাট কেনট স্পীক কনফিডেণ্টলি বিকজ ন' ওৱান স্পীকছ ইংলিছ এট হোম যে তেওঁ এগৰাকী শিক্ষাৰ্থী এনেকুৱা হৈ আছে যে তেওঁ গ্ৰামাৰ ৰুলছখিনি জানে ইংলিছৰ বস্তুখিনি জানে কিন্তু তেওঁ ভালকৈ স্পীকিং কৰিব নোৱাৰে তেওঁ ভালকৈ কথাখিনি ক'ব নোৱাৰে কিয় ক'ব নোৱাৰে কিয়নো ইংৰাজী ভাষাত তেওঁ নিজৰ ঘৰটোখনত কোনো কথা নাপাতে তেওঁ নিজৰ ঘৰখনত মাতৃভাষাতে কথা পাতে যিহেতু অসমীয়া হ'ব পাৰে হিন্দী হ'ব পাৰে বঙালী হ'ব পাৰে যিকোনো ভাষা হ'ব পাৰে তেওঁ মাতৃভাষাতে যিহেতু কথা পাতে ইংৰাজীত কথা পতা যিহেতু টকিং কৰা মানুহ নাই সেইকাৰণে তেওঁ কি হয় প্ৰব্লেমটো কেনেকুৱা হয় যে তেওঁ মানে গ্ৰামাৰ ৰুলছ জানে বা ৱৰ্ড ষ্টকো আছে তথাপি তেওঁ কি প্ৰব্লেম হয় এক্সপ্ৰেছ কৰাৰ ক্ষেত্ৰত স্পীকিং কৰাৰ ক্ষেত্ৰত কাৰোবাৰ লগত কথা কোৱাৰ ক্ষেত্ৰত কি হয় প্ৰব্লেম ফেচ কৰে তাৰপিছত 4 নম্বৰটো চাওঁ যে কালচাৰেল ডিফাৰেঞ্চেছ ষ্টুডেণ্টছ কাম ফ্ৰম ডিফাৰেণ্ট কালচাৰেল বেকগ্ৰাউণ্ডছ উইচ এফেক্ট আণ্ডাৰষ্টেণ্ডিং এতিয়া কিছুমান ল'ৰা ছোৱালীখিনি থাকে বিভিন্ন ধৰণৰ সাংস্কৃতিক বেকগ্ৰাউণ্ডৰ পৰা অহা ল'ৰা ছোৱালী যিটো উপস্থিত থাকে তেওঁলোকৰ কি প্ৰব্লেম হয় চাম এক্সাম্পলছ এণ্ড ষ্টৰিজ মে নট বি ফেমিলিয়াৰ কিছুমান ষ্টৰিজ বা কিছুমান কেৰেক্টাৰৰ কথা বা কিছুমান এক্সাম্পলছ তেওঁলোকৰ ফেমিলিয়াৰ বা পৰিচিত নহ'ব পাৰে এনেকুৱা ধৰণৰ যেতিয়া ইংৰাজী পঢ়াই গৈ থাকে তেতিয়া শ্বেক্সপিয়াৰৰ যদি হেমলেটৰ কথা কোৱা হয় হেমলেটৰ কেৰেক্টাৰ এটাৰ কথা কোৱা হয় বা কিং লিয়েৰৰ কেৰেক্টাৰ এটাৰ কথা কোৱা হয় সেইখিনি বস্তু আমাৰ আছামিজ বেকগ্ৰাউণ্ডৰ কিছুমান ল'ৰা ছোৱালীৰ কাৰণে কি হ'ব অপৰিচিত উদাহৰণ হ'ব বা অপৰিচিত কিছুমান টপিক হৈ যাব ঠিক আছে গতিকে তেনেকুৱা ধৰণৰ যেতিয়া আমি টপিক আনিম যিখিনি উইলিয়াম ৱৰ্ডছৱৰ্থৰ যদি কিবা কবিতাৰ যদি কিবা এটাত আমি উদাহৰণ হিচাপে লওঁ সেইখিনি বস্তু কি হ'ব প্ৰব্লেম ফেচ কৰিব কোনখিনি ল'ৰা ছোৱালী যাৰ মাতৃভাষা বেলেগ ঠিক আছে যাৰ মাতৃভাষা ইংৰাজী নহয় বেলেগ সেই ল'ৰা ছোৱালীখিনিৰ কাৰণে কি হ'ব অপৰিচিত হ'ব হয়নে ফেমিলিয়াৰ নহ'ব কালচাৰেল ৰেফাৰেঞ্চেছ মেক কনফিউজ ষ্টুডেণ্টছ আৰু এই ক্ষেত্ৰত কি হ'ব তেওঁলোক কনফিউজ হৈ যাব যিহেতু অচিনাকি বস্তু এটা যদি উদাহৰণ দি দিয়া যায় ইংৰাজী কিবা এটা বস্তু যদি উদাহৰণ দি দিয়া হয় বা কিবা এখন নভেলৰ যদি কিবা এটা কেৰেক্টাৰৰ কথা কোৱা হয় কিবা এটা ষ্টৰি টুকা বা কিবা এটা পইণ্ট যদি তেওঁলোকক বুজাবলৈ চেষ্টা কৰা হয় তেতিয়া কি হ'ব সেইটো বস্তুৱে কনফিউজ সৃষ্টি কৰিব ঠিক আছে পইণ্টটো হৈছে যে ফিয়াৰ এনজাইটি এণ্ড ল' কনফিডেঞ্চ মেনি ষ্টুডেণ্টছ ফিয়াৰ মেকিং মিষ্টেক্স ইন ইংলিছ যে বহুত ল'ৰা ছোৱালী এনেকুৱা থাকে ইংলিছত ভুল হৈ যাব নেকি কিবা এটা কম হয় কিবা গ্ৰামাৰেই ভুল হ'ব নেকি বা কিবা ৱৰ্ডটো প্ৰনাউন্সিয়েশ্যন কৰাটোৱে ভুল হৈ যাব নেকি তেনেকুৱা নিচিনা কিছুমান মানে কনফিডেঞ্চটো নাথাকে নিজৰ ওপৰত ঠিক আছে প্ৰব্লেম কি হয় ষ্টুডেণ্টছে এভইড স্পীকিং আৰু সেইকাৰণে কি হয় কথা কোৱা বাদ দিয়ে মানে ইংৰাজী ভাষাত কথা নকয় এভইড কৰে নিজৰ মাতৃভাষাতে কথা কৈ থাকে দে ৰিমেইন চাইলেণ্ট ইন ক্লাছ আৰু ক্লাছত যেতিয়া কথা কোৱা হয় তেতিয়া মানে তেওঁলোক চাইলেণ্ট হৈ থাকে বাহ্য মানে চাইলেণ্ট হৈ থাকিবলৈ চেষ্টা কৰে নিজৰ মাতৃভাষাতে যিটো তেওঁলোক ষ্টাৰ্চাৰ থাকে সেইকাৰণে ইংৰাজী যেতিয়া স্পীকিং কৰিবলৈ কোৱা হয় তেতিয়া তেওঁলোক চাইলেণ্ট হৈ থাকে উদাহৰণস্বৰূপে এ ষ্টুডেণ্ট ন'জ দ্য এনচাৰ বাট ডাজ নট স্পীক বিকজ ক্লাছমেটছ মে লাভ এট প্ৰনাউন্সিয়েশ্যন মিষ্টেক্স এতিয়া এনেকুৱা হয় যে কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকে যে আনচাৰটো জানে পাৰ্টিকুলাৰ সেই কুৱেশ্যনটোৰ আনচাৰটো জানে ইংলিছৰ কিন্তু তেওঁ প্ৰনাউন্সিয়েশ্যন কিবা ভুল হৈ যায় বুলি বা গ্ৰামাৰ কিবা মিষ্টেক্স হৈ যায় বুলি তেওঁ লগৰ ল'ৰা ছোৱালীখিনি যদি হাঁহি দিয়ে সেইখিনিৰ কাৰণে সেইটো ভয় সোমাই যায় মানে সেই কনফিডেঞ্চটো তেওঁলোকৰ কি নাথাকে নাহে মানে আৰু সেইকাৰণে কি হয় তেওঁলোক চাইলেণ্ট হৈ থাকে জানিলেও সেই আনচাৰটো টিচাৰজনে সোধা সেই ইংলিছৰ সেই আনচাৰটো তেওঁলোকে ক'বৰ কাৰণে কি কৰে ভয় কৰে মানে ঠিক আছে এইটো বস্তু মানে তেওঁলোকে এভইড কৰে মানে চাইলেণ্টলি কি কৰি থাকে বহি থাকে 6 নম্বৰটো হৈছে যে লাৰ্জ ক্লাছ চাইজ এতিয়া শ্ৰেণীকোঠাটোত ল'ৰা ছোৱালীও যদি বেছি থাকে তেতিয়াও মানে সকলো ল'ৰা ছোৱালীক টিচাৰগৰাকীয়ে কি কৰিব নোৱাৰে ইণ্ডিভিজুৱেলি গাইড কৰিব নোৱাৰা হৈ যায় ইন মেনি স্কুলছ ক্লাছেছ আৰ ভেৰি লাৰ্জ যেতিয়া মানে ক্লাছটো বহুত বেছি ডাঙৰ হ'ব বহুত ল'ৰা ছোৱালী উপস্থিত থাকিব প্ৰত্যেকগৰাকী ল'ৰা ছোৱালীক ইণ্ডিভিজুৱেল এটেনশ্যনটো দিব নোৱাৰিব শিক্ষকে কাৰণ শিক্ষকটো এজনেই থাকিব হয়নে নহয় প্ৰব্লেম কি হ'ব টিচাৰ কেনট গিভ ইণ্ডিভিজুৱেল এটেনশ্যন প্ৰত্যেককে গৈ পেলাই ইণ্ডিভিজুৱেলি এটেনশ্যন দিব নোৱাৰিব তাৰপিছত স্পীকিং প্ৰেক্টিচ বিকামছ ডিফিকাল্ট যেতিয়া স্পীকিঙৰ কথা আহিব তেতিয়াও প্ৰব্লেম হ'ব কাৰণ প্ৰত্যেক সময় থাকে খুব বেছি আমাৰ 45 মিনিট বা তেনেকুৱা সময় সেই সময়খিনি আমাক সকলো ল'ৰা ছোৱালী 50টা ল'ৰা ছোৱালী যদি উপস্থিত থাকে সকলো ল'ৰা ছোৱালীয়ে স্পীকিং টেষ্ট লোৱাটো সম্ভৱ নহয় বা সকলোৰে সেই স্পীকিং স্কিলটো ডেভেলপ কৰা সেইটো বস্তু আমাৰ পচিবল নহয় এনেকুৱা ধৰণৰ আমাৰ প্ৰব্লেম হয় উদাহৰণস্বৰূপে ইফ ইন এ ক্লাছ 50 ষ্টুডেণ্টছ অনলি এ ফিউ গেট চান্সেছ টু স্পীক ইংলিছ এতিয়া 50টা ল'ৰা ছোৱালী থকা এটা শ্ৰেণীকোঠাত কিছুমান ল'ৰা ছোৱালীয়ে পাৰ্টিকুলাৰ ল'ৰা ছোৱালীয়ে বা আধা ল'ৰা ছোৱালী বা তেনেকুৱা ল'ৰা ছোৱালীয়ে কি কৰিব পাৰিব ইংলিছত সেই স্পীকিংটো কৰিব পাৰিব ঠিক আছে বাকী ল'ৰা ছোৱালীখিনি কি হ'ল থাকি গ'ল গতিকে প্ৰব্লেম হয় ক্লাছ চাইজটো অলপমান
কম হ'লে সুবিধা হয় মানে তেতিয়া মানে শিক্ষকগৰাকীয়ে প্ৰত্যেককে কি কৰিব পাৰে ইণ্ডিভিজুৱেলি এটেনশ্যন দিব পাৰে 7 নম্বৰ পইণ্টটো হৈছে যে লিমিটেড টিচিং ৰিচোৰ্চেছ যে শিকোৱাৰ যিখিনি ৰিচোৰ্চেছ থাকে ন সেইখিনিও লিমিটেড থাকে লেক অফ অডিঅ' ভিজুৱেল এইডছ লেংগুৱেজ লেবছ অৰ ডিজিটেল টুলছ এনেকুৱা ধৰণৰ যিখিনি আমাৰ অডিঅ' ভিজুৱেল এইডছ হওক আমাৰ লেংগুৱেজ লেব বহুত স্কুলৰ লেংগুৱেজ লেবৰ মানে নাথাকে সুবিধাটো বা ডিজিটেল টুলছৰ সুবিধা নাথাকে তেতিয়া প্ৰব্লেম হয় লাৰ্ণিং বিকামছ বুক চেণ্টাৰ তেতিয়া মানে কি হয় কিতাপখনকে কেন্দ্ৰ কৰি পেলাই শিক্ষাৰ্থীসকলক শিকোৱা যায় হয়নে লিচনিং এণ্ড স্পিকিং স্কিল চাফাৰ আৰু সেইটো লিচনিং এণ্ড স্পিকিং স্কিলো চাফাৰ কৰে এতিয়া যদি আমাৰ লেংগুৱেজ লেবটো নাথাকে তেতিয়াহ'লে আমাৰ স্পকেন ইংলিছৰ যিখিনি প্ৰেক্টিছ সেইখিনি বস্তুটো কৰিব নোৱাৰে হয়নে নহয় সেনেকুৱা ধৰণৰ যেতিয়া সুবিধা নাথাকিব সেইখিনি বস্তুৰ ক্ষেত্ৰতো আমাৰ কি হ'ব ছাত্ৰ ছাত্ৰীসকলৰ চাফাৰ কৰিব উদাহৰণস্বৰূপে উইদাউট অডিঅ' টুলছ ষ্টুডেণ্টছ কেনট হিয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যন ফ্ৰম নেটিভ অৰ ফ্লুৱেণ্ট স্পীকাৰ্ছ এতিয়া যদি অডিঅ' টুলছ শুনাৰ বা শুনি পেলাই প্ৰনাউন্সিয়েশ্যনটো জনাৰ মানে যদি টুলছ নাথাকে তেতিয়াহ'লে তেওঁলোকে কাৰেক্ট যিটো প্ৰনাউন্সিয়েশ্যন সেইটো জনাৰ ক্ষেত্ৰত অসুবিধা হ'ব চাফাৰ কৰিব 8 নম্বৰ পইণ্টটো হৈছে যে ডিফাৰেণ্ট লাৰ্ণিং ষ্টাইলছ এণ্ড এবিলিটিছ ষ্টুডেণ্টছ লাৰ্ণ ডিফাৰেণ্টলি চাম লাৰ্ণ বাই লিচনিং চাম বাই ৰিডিং চাম নিড ৰিপিটিশ্যন এতিয়া সকলো ল'ৰা ছোৱালীয়ে ব্যক্তি পাৰ্থক্য থাকে সকলোৱে মানে শিকাৰ ধৰণটো বেলেগ বেলেগ হয় কিছুমানে এনেকুৱা হ'ব যে কিছুমানে শুনি পেলাই মনত ৰাখিব পাৰে কোনোবাই এগৰাকী ব্যক্তিয়ে কৈ গ'ল আৰু সেইখিনি বস্তু শুনিলে আৰু তেনেকৈ তেওঁৰ কি হয় ডাউট ক্লিয়াৰ হৈ যায় বা কিছুমান ল'ৰা ছোৱালী এনেকুৱা হ'ব নিজে পঢ়ি পেলাই সেইখিনি বস্তু তেওঁলোকে বুজিব পাৰে কিছুমানৰ কৰাও এনেকুৱা হয় যে সেইটো বস্তু ৰিপিটেশ্যন কৰি থাকিব লাগে ৰিভাইজ কৰি থাকিব লাগে তেনেকুৱা ল'ৰা ছোৱালী উপস্থিত থাকে গতিকে প্ৰব্লেম কেতিয়া হয় যে ওৱান টিচিং মেথড ডাজ নট চুইট অল লাৰ্ণাৰ যেতিয়া এটা মেথড ইউজ কৰা হ'ব তেতিয়া সকলো ল'ৰা ছোৱালীকে কি কৰিব পাৰিব মানে সকলো ল'ৰা ছোৱালীয়ে যিখিনি নিডছ ন প্ৰয়োজনখিনি পূৰণ কৰিব নোৱাৰিব এই ক্ষেত্ৰত শিক্ষকজনে কি কৰিব লাগিব প্ৰত্যেকগৰাকী শিক্ষাৰ্থীক কি ব্যক্তি পাৰ্থক্যটো জানি পেলাই সেই অনুযায়ী তেওঁৰ যিটো ষ্ট্ৰেটেজি বা তেওঁৰ টিচিং মেথডটো পঢ়োৱাৰ সেই মেথডটো চেঞ্জ কৰিব লাগিব বা সেইমতে তেওঁ মেথডছটো ব্যৱহাৰ কৰিব লাগিব উদাহৰণস্বৰূপে এই লেকচাৰ মেথড হেল্পছ গুড লিচনাৰ বাট নট ষ্টুডেণ্টছ হু লাৰ্ণ বেটাৰ থ্ৰু এক্টিভিটিজ এতিয়া এক্টিভিটিৰ মাধ্যমেৰে যিসকল ল'ৰা ছোৱালীয়ে শিকে বা বুজি পায় সেইসকল ল'ৰা ছোৱালীয়ে যদি আমি লেকচাৰ মেথড ইউজ কৰোঁ যদি পাঠ এটা জাষ্ট কৈ যাওঁ বুজাই যাওঁ তেতিয়াহ'লে তেওঁলোকে বুজিব পাৰিবনে নোৱাৰে তেওঁলোকৰ কাৰণে আমি কি কৰিব লাগিব এক্টিভিটিৰ মাধ্যমেৰে তেওঁলোকক শিকাব লাগিব ঠিক আছে আৰু সেইখিনি বস্তু সেইজন শিক্ষকে কি কৰিব লাগিব প্ৰথমতে ন'টিচ কৰিব লাগিব আৰু সেইমতে তেওঁৰ টিচিং ষ্ট্ৰেটেজি মেথডছ ইউজ কৰিব লাগিব পইণ্টটো হৈছে এছেছমেণ্ট ডিফিকাল্টিজ এতিয়া এছেছমেণ্টৰ ক্ষেত্ৰতো প্ৰব্লেম হয় চেলেঞ্জ ফেচ কৰে ট্ৰেডিশ্যনেল এক্সাম ফ'কাছ মোৰ অন ৰাইটিং এণ্ড গ্ৰামাৰ এতিয়া ট্ৰেডিশ্যনেল যিখিনি আমাৰ এক্সাম ব্যৱস্থা যিখিনি পৰীক্ষা ব্যৱস্থা তাত আমাৰ কি হয় বিশেষকৈ লিখাৰ ওপৰত গুৰুত্ব দিয়া হয় কুৱেশ্যন আনচাৰ কৰাৰ ওপৰত গ্ৰামাৰ শুদ্ধ হৈছে নাই সেইখিনিৰ ওপৰত আমাৰ কি কৰা হয় বিশেষকৈ গুৰুত্ব দিয়া হয় কিন্তু প্ৰব্লেম কি হয় যে স্পিকিং এণ্ড লিচনিং স্কিলছ আৰ ইগন'ৰ্ড যে ল'ৰা ছোৱালীখিনিয়ে ইংৰাজী ভাষা শিকিছে আৰু গ্ৰামাৰ ৰুলছো শিকিছে কিন্তু সেই ইংৰাজী ভাষা ডে টু ডে লাইফত ধুনীয়াকৈ তেওঁলোকে ক'ব পাৰিছেনে নাই ইংৰাজী ভাষাত কথা ক'ব পাৰিছেনে তেওঁৰ যিখিনি মানে আইডিয়াছ মনৰ ভাৱখিনি প্ৰকাশ কৰিব পাৰিছে নাই শুদ্ধকৈ সেইখিনি ক্ষেত্ৰত কিন্তু আমাৰ কি নহয় গুৰুত্ব দিয়া নহয় বা সেইখিনি বস্তু ইগন'ৰ কৰি দিয়া হয় ইংৰাজী ভাষা খালী মাত্ৰ কুৱেশ্যন এটাৰ আনচাৰ লিখাটোৱে নহয় আমি বাস্তৱ জীৱনতো সেই ইংৰাজী ভাষাটো প্ৰয়োগ কৰিব পাৰিব লাগিব তেতিয়াহে আমাৰ কি হ'ব ইংৰাজী ভাষা আমি সঁচা অৰ্থত শিকা বুজাব ঠিক আছে ৰিয়েল লেংগুৱেজ এবিলিটি ইজ নট টেষ্টেড যে সেই ভাষাটো আমি ৰিয়েলি শিকিছোঁ নে নাই সেই বস্তুত কিন্তু কি নকৰা হয় নহয় ফ'কাছ কৰা নহয় ইয়াত জাষ্ট ইংৰাজী ভাষা মানে আমাৰ এক্সামবিলাকত ট্ৰেডিশ্যনেল যিটো মেথড পৰীক্ষা মেথডটো কি হয় কুৱেশ্যন দিয়া হয় আৰু আনচাৰ কৰা হয় আৰু তেনেকৈতো কিন্তু আমাৰ ইংৰাজী ভাষাটো শিকা নুবুজায় ইংৰাজী ভাষা শিকা মানে হৈছে যে আমি ইংৰাজী ভাষা আমি টকিং কৰিব পাৰিব লাগিব নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰিব লাগিব ডে টু ডে লাইফত আমি ইংৰাজী ভাষাটো প্ৰয়োগ কৰিব পাৰিব লাগিব তেতিয়াহে আমি সঁচা অৰ্থত মানে ইংৰাজী ভাষা শিকিছোঁ ঠিক আছে উদাহৰণস্বৰূপে এ ষ্টুডেণ্ট স্ক'ৰ্ছ ৱেল ইন ৰিটেন এক্সাম বাট কেনট কমিউনিকেট ইন ইংলিছ এতিয়া এজন ল'ৰা ছোৱালী এনেকুৱা থাকে যে ৰিটেন এক্সামত তেওঁতো ভাল মাৰ্কছ স্ক'ৰ কৰিছে কিন্তু কি হ'ল প্ৰব্লেমটো কেতিয়া আহে যেতিয়া তেওঁ কমিউনিকেট কৰিবলৈ যায় আনৰ মানুহৰ লগত যেতিয়া যোগাযোগ কৰিবলৈ যায় তেতিয়া তেওঁ কি কৰিব নোৱাৰে ইংলিছত টকিং কৰিব নোৱাৰে ইংলিছত কথা ক'ব নোৱাৰে নিজৰ ভাবা কথাখিনি এক্সপ্ৰেছ কৰিব নোৱাৰে শুদ্ধকৈ সেই প্ৰব্লেমটো আহি যায় ঠিক আছে কিন্তু ট্ৰেডিশ্যনেল যিটো আমাৰ মেথড পৰীক্ষা মেথড তাত আমাৰ বিশেষকৈ
ৰিটেনত কিমান পাইছে বা কুৱেশ্যন আনচাৰখিনি ভালকৈ লিখিব পাৰিছে নাই, গ্ৰামাৰ শুদ্ধ হৈ আছে নাই, সেইখিনিতে গুৰুত্ব দিয়া হয়, যিটো আমাৰ স্পিকিং স্কিল বা লিচনিং স্কিলখিনিত আমাৰ গুৰুত্ব দিয়া নহয়। এইখিনি বস্তু ইগন'ৰ হৈ যায়, ঠিক আছে। বা কোনোবাই যদি বক্তা এজনে কথা কৈ আছে, ইংলিছত যদি কৈ আছে, সেইখিনি বস্তু আমি বুজি পাব লাগিব, ঠিক আছে। তেতিয়াহে আমাৰ শুদ্ধকৈ আমি লিচনিং কৰিব পাৰিছোঁ মানে, বা শ্ৰৱণ কৰিব পাৰিছোঁ। যদিহে সেই লেকচাৰটো আমি বুজিয়ে নাপাওঁ, তেতিয়াহ'লে আমাৰ লিচনিং হৈছেনে বা আমি ইংৰাজী ভাষাটো সঁচা অৰ্থত শিকাটো হৈছেনে, নাই হোৱা, হয়নে? আমি কোনোবা এজন বক্তাই কোৱা কথাখিনি ইংৰাজী ভাষাৰ সেই ভাষণটো আমি কি কৰিব লাগিব, বুজিব পাৰিব লাগিব। তেতিয়াহে আমি সঁচা অৰ্থত কি কৰিছোঁ মানে ইংৰাজী ভাষাটো শিকিব পাৰিছোঁ। গতিকে আজিৰ ভিডিঅ'টোত আমি বিশেষকৈ ডিছকাছ কৰিলোঁ আমাৰ যিটো ফাৰ্ষ্ট টপিক, সেইটো হৈছে যে চেলেঞ্জেছ অফ টিচিং ইংলিছ লেংগুৱেজ ইন এ ডাইভাৰ্ছ ক্লাছৰুম। এই টপিকটো আমি আজি ডিছকাছ কৰিলোঁ। গতিকে এই টপিকটোৰ কিছুমান প্ৰেক্টিছ কুৱেশ্যন এতিয়া ডিছকাছ কৰিম, তেতিয়াহে আমাৰ গোটেই কনচেপ্টটো ক্লিয়াৰ হৈ যাব। গতিকে ব'লকচোন ফাৰ্ষ্ট কুৱেশ্যনটো লৈ লওঁ। 1 নম্বৰ কুৱেশ্যনটো হৈছে ডাইভাৰ্ছ ক্লাছৰুম মেইনলি ৰেফাৰ্ছ টু এ ক্লাছ ৱেৰ ষ্টুডেণ্টছ ডিফাৰ ইন। এটা ডাইভাৰ্ছ ক্লাছৰুমত ষ্টুডেণ্টসকলৰ কি ক্ষেত্ৰত ডিফাৰ থাকে, পাৰ্থক্য থাকে, তেওঁলোকৰ কি ক্ষেত্ৰত পাৰ্থক্য থাকিব, লেংগুৱেজ, কালচাৰ এণ্ড লাৰ্ণিং এবিলিটিজ, বা শিকাৰ ক্ষমতাৰ ক্ষেত্ৰত, ভাষাৰ ক্ষেত্ৰত, সংস্কৃতিৰ ক্ষেত্ৰত, বা শিকাৰ যিটো ক্ষমতা এবিলিটিৰ ক্ষেত্ৰত শিক্ষাৰ্থীসকলৰ কি থাকিব, পাৰ্থক্য থাকিব। চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 2, ইন এন ইণ্ডিয়ান ক্লাছৰুম ইংলিছ ইজ ইউজুৱেলি টট এজ। আমাৰ ইণ্ডিয়ান ক্লাছৰুমত ইংলিছটো কেনেকৈ শিকোৱা হয়, যে ছেকেণ্ড লেংগুৱেজ, অৰ্থাৎ চি অপশ্যন ইজ দ্য কাৰেক্ট আনচাৰ। আমাৰ মাতৃভাষা কি, অসমীয়া, আৰু আমাৰ ইংৰাজী ভাষাটো হৈছে আমাৰ দ্বিতীয় ভাষা, হয়নে, ছেকেণ্ড লেংগুৱেজ। কুৱেশ্যনটো হৈছে যে উইচ অফ দ্য ফলোয়িং ইজ এ মেজৰ চেলেঞ্জ ফৰ ইংলিছ টিচাৰ ইন মাল্টি লেংগুৱেজ ক্লাছৰুম। যে এটা মাল্টি লেংগুৱেজ ক্লাছৰুমত ইংলিছ টিচাৰজনৰ কেনেকুৱা ধৰণৰ চেলেঞ্জ ফেচ কৰিব, যে অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ, মাদাৰ টাং ইনফ্লুৱেঞ্চ অন ইংলিছ। যে ইংৰাজী ভাষাটো শিকাবলৈ যাওঁতে শিক্ষাৰ্থীসকলৰ মাতৃভাষাই কি কৰিব, ইনফ্লুৱেঞ্চ কৰিব, প্ৰভাৱ পেলাব। অৰ্থাৎ তেওঁলোকৰ মাতৃভাষাত যিহেতু বেছিকৈ টাচত থাকিব, সেই ৱৰ্ডছখিনি তেওঁলোকৰ বেছি আহি থাকিব, মানে ইংৰাজী ভাষা ৱৰ্ডৰ লগত তেওঁলোকে কি কৰিব, এজ ইট ইজ ট্ৰান্সলেট কৰিব। এই ক্ষেত্ৰতো অসুবিধা হ'ব, কাৰণ আমি অসমীয়াৰ পৰা ডাইৰেক্ট যদি ইংৰাজী ট্ৰান্সলেট কৰোঁ, বা ইংৰাজীৰ পৰা ডাইৰেক্ট যদি আছামিজ ট্ৰান্সলেট কৰোঁ, অবভিয়াছলি আমাৰ কি হ'ব, কিছুমান ভুল ৰৈ যাব, ঠিক আছে। Question number 4, a student avoids speaking English in class due to fear of making mistakes. This challenge is related to, যে তেওঁলোকে ভয় খায় যে ভুল হৈ যাব নেকি। এইটো কি চেলেঞ্জ হয়, যে লেংগুৱেজ এনজাইটি, অৰ্থাৎ ভাষাটোৰ প্ৰতি তেওঁলোকৰ ভয়, কিজানিবা প্ৰনাউন্সিয়েশ্যন ভুল হৈ যাব, কিজানিবা মানে ভালকৈ গ্ৰামাৰখিনি ভালকৈ ফ'ল' কৰা নহ'ব, এনেকুৱা ধৰণৰ কিছুমান স্পিকিং কৰাৰ ক্ষেত্ৰত কি হয়, ল'ৰা ছোৱালীসকলে প্ৰব্লেম ফেচ কৰে। Question number 5, large class choice mainly affects which language skill the most. যে যিটো এটা ডাঙৰ শ্ৰেণীকোঠা ন, শ্ৰেণীকোঠাখিনিত বিভিন্ন ধৰণৰ ল'ৰা ছোৱালী উপস্থিত থাকে, বহুত ল'ৰা ছোৱালী উপস্থিত থাকিব। তেনেকুৱা এটা শ্ৰেণীকোঠাত লেংগুৱেজ স্কিলৰ ক্ষেত্ৰত, মানে লেংগুৱেজ স্কিল মিনছ আমাৰ লিচনিং, ৰিডিং, স্পিকিং আৰু যিটো ৰাইটিং, এইকেইটাৰ ক্ষেত্ৰত কোনটোত বেছিকৈ প্ৰব্লেম ফেচ কৰিব, আমাৰ স্পিকিঙৰ ক্ষেত্ৰত প্ৰব্লেম হ'ব। চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ। প্ৰত্যেকখিনি ল'ৰা ছোৱালীকে তেওঁলোকৰ যিটো স্পিকিং কৌশলটো ডেভেলপ কৰাৰ ক্ষেত্ৰত, যিহেতু লাৰ্জ ক্লাছৰুম, বহুত ল'ৰা ছোৱালী উপস্থিত থাকিব, তেনেকুৱা ক্ষেত্ৰত অসুবিধা হ'ব। Question number 6, which problem occurs that the students have very little exposure to English outside the classroom. যে কোনটো প্ৰব্লেম উদ্ভৱ হ'ব যেতিয়া মানে শিক্ষাৰ্থীসকলৰ মানে ইংলিছটো বাহিৰত, যেতিয়া স্কুলৰ বাহিৰত যেতিয়া ব্যৱহাৰ কৰা নহ'ব, তেতিয়া কি প্ৰব্লেম হ'ব, বিশেষকৈ প'ৰ লিচনিং এণ্ড স্পিকিং স্কিল, নিজে কথা কোৱাৰ ক্ষেত্ৰত প্ৰব্লেম হ'ব, আৰু আনে কোৱা কথাখিনি শুনি পেলাই বুজাৰ ক্ষেত্ৰত প্ৰব্লেম হ'ব। এতিয়া কেনেকুৱা ধৰণৰ, যেতিয়া মাতৃভাষাতে তেওঁলোক কথা পাতি থাকিব, ইংৰাজী ভাষাটো একেবাৰে ব্যৱহাৰ নকৰিব, জাষ্ট বিদ্যালয়ত গৈ পেলাই ইংৰাজী শিকিছে, তেতিয়াহ'লে কি হ'ব, তেতিয়া ইংৰাজী ভাষা যদি কোনোবা এটা ভাষণ দিয়ে, সেই বস্তুখিনি বুজাৰ ক্ষেত্ৰত প্ৰব্লেম হ'ব, অৰ্থাৎ লিচনিঙৰ ক্ষেত্ৰত তেওঁলোকৰ প্ৰব্লেম হ'ব। আৰু সেই একেখিনি কথাই যদি নিজে কিবা এটা ক'ব লগা থাকে, সেই কথাখিনি সজাই পৰাই ধুনীয়াকৈ কোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ প্ৰব্লেম হ'ব, কাৰণ সেই ভাষাটো যিহেতু ব্যৱহাৰটো কম হ'ব, সেইকাৰণে, ঠিক আছে। চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ, প'ৰ লিচনিং এণ্ড স্পিকিং স্কিল। কুৱেশ্যন নম্বৰ 7, কালচাৰেল ডিফাৰেঞ্চেছ ইন এ ক্লাছৰুম মে লিড টু। যেতিয়া কালচাৰেল ডিফাৰেঞ্চেছ থাকিব, সংস্কৃতিৰ যেতিয়া ডিফাৰেঞ্চ থাকিব, সেইটোৱে কি লিড কৰিব, মিছ আণ্ডাৰষ্টেণ্ডিং অফ টেক্সট এণ্ড এক্সাম্পল। যেতিয়া আমি বেলেগ এটা কালচাৰৰ পৰা এক্সাম্পল এটা তুলি দাঙি ধৰিম, তেতিয়া অন্য এটা কালচাৰৰ ল'ৰা ছোৱালীৰ কাৰণে সেইখিনি বস্তু খেলি মেলি সৃষ্টি কৰিব, অৰ্থাৎ কনফিউজ হৈ যাব তেওঁলোকে, অলপমান বুজাৰ ক্ষেত্ৰত তেওঁলোকৰ প্ৰব্লেম হ'ব।
Question number 8. When advanced learners feel bored and slow learners feel lost, the main issue is যেতিয়া advanced learner সকলে bored feel কৰিব আৰু slow learner সকলে lost feel কৰিব মানে তো কি ইস্যু হয় যেতিয়া শ্ৰেণীকোঠাটোত mixed ability levels থাকিব অৰ্থাৎ প্ৰত্যেকটো এবিলিটিৰ লেভেলৰ প্ৰত্যেকটো মানে স্লো লাৰ্ণাৰো উপস্থিত থাকিব ফাষ্ট লাৰ্ণাৰো উপস্থিত থাকিব যেতিয়া ক্লাছৰুমটোত তেতিয়া কি হ'ব এটা টপিক যেতিয়া বেছি মানে ৰিভাইজ বা কৰি দিয়া হ'ব তেতিয়া সেই যিসকল ফাষ্ট লাৰ্ণাৰ থাকিব তেওঁলোকে বৰ হৈ যাব আৰু যিসকল স্লো লাৰ্ণাৰ থাকিব তেওঁলোকৰ কি হ'ব লছ ফিল কৰিব এনেকুৱা লাগিব যে এটা টপিকে পঢ়াই আছে আমি তথাপি বুজি পোৱা নাই কিছুমান ল'ৰা ছোৱালীটো বুজি গৈছে গতিকে লষ্ট ফিল কৰিব তেওঁলোকে ঠিক আছে চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ যেতিয়া শ্ৰেণীকোঠাটোত মিক্সড এবিলিটি বিভিন্ন সক্ষমতা থকা বিভিন্ন লেভেলৰ ল'ৰা ছোৱালী উপস্থিত থাকিব Question number 9. Over use of the mother tongue by the teacher may result in যেতিয়া মাতৃভাষাটো বেছিকৈ ব্যৱহাৰ কৰি থকা হ'ব তেতিয়া কি হ'ব লিমিটেড ইংলিছ প্ৰেক্টিছ ইংলিছৰ প্ৰেক্টিছটো তেতিয়া কম হ'ব ঠিক আছে আৰু যদি ইংৰাজী কিবা টোকা এটা পঢ়াবলৈ যাওঁতে যদি তাক সেই বস্তুটো আছামিজত এক্সপ্লেইন কৰা হয় আছামিজ বস্তুটো মানে যদি সংযোগ কৰি ৰখা হয় তেতিয়াহ'লে ইংৰাজী ভাষাটো শিকাৰ ক্ষেত্ৰত কিছু ক্ষেত্ৰত কি হ'ব বাধাৰ সৃষ্টি হ'ব ঠিক আছে Question number 10. Traditional written examination fail to assess with skill properly. যে ট্ৰেডিশ্যনেল মেথডত আমাৰ যি পৰীক্ষা ব্যৱস্থা অনুষ্ঠিত হয় সেই ক্ষেত্ৰত আমাৰ কোনটো স্কিল ভালকৈ এছেছমেণ্ট কৰিব নোৱাৰে এইটো হৈছে আমাৰ স্পিকিং এণ্ড লিচনিং স্কিল আমাৰ যেতিয়া পৰীক্ষা মেথডটোত আমাৰ কি হয় আমি জাষ্ট আমাক কুৱেশ্যন দিয়ে আমি কুৱেশ্যনৰ আনচাৰ্ছ লিখোঁ হয়নে তাতে আমাৰ গ্ৰামাৰ শুদ্ধ হৈছে না চেণ্টেঞ্চ ষ্ট্ৰাকচাৰ শুদ্ধ হৈছে না সেইমতে চাই পেলাই আমাৰ কি কৰে মাৰ্কছ প্ৰদান কৰা হয় কিন্তু এই ক্ষেত্ৰত আমাৰ ট্ৰেডিশ্যনেল যিটো এক্সামিনেশ্যন মেথড তাত আমাৰ স্পিকিং আমি সেই ভাষাটোত আমি ইংৰাজী ভাষাটোত কথা ক'ব পাৰিছোঁ নে নাই আমি এনেকুৱা কথাখিনি বুজিব পাৰিছোঁ নে নাই শুনি পেলাই সেইখিনি ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ এছেছমেণ্ট কৰা নহয় গতিকে এই ক্ষেত্ৰত কি হয় আমাৰ যিকেইটা স্কিল আছে সেইকেইটা হৈছে স্পিকিং আৰু লিচনিং স্কিলৰ আমাৰ প্ৰপাৰলি এছেছমেণ্ট নহয় ট্ৰেডিশ্যনেল ৰিটেন এক্সামিনেশ্যনত Question number 11. Which approach is most suitable for teaching English in a diverse classroom? এটা ডাইভাৰ্ছ ক্লাছৰুমত যেতিয়া ইংলিছ শিকাবলৈ যোৱা যায় তেতিয়াহ'লে কোনটো এপ্ৰ'চ কোনটো মেথড চুইটেবল হ'ব এইটো হৈছে লাৰ্ণাৰ চেণ্টাৰ্ড এণ্ড ইনক্লুজিভ এপ্ৰ'চ যে শিশুসকলক আমি কেন্দ্ৰত ৰাখি পেলাই তেওঁলোকক আমি শিকাব লাগিব হয়নে ইয়াতে কোনো ধৰণৰ লেকচাৰ মেথডৰ কথা নহয় লেকচাৰ মেথডত কি হয় শিক্ষকজনে জাষ্ট কৈ থাকে ইয়াতে শিক্ষকগৰাকী এক্টিভ থাকে ইয়াতে পেছিভ জাষ্ট লাৰ্ণাৰসকল কি হৈ থাকে পেছিভ মুডত থাকে সেইসকলক আমি কি কৰিব লাগিব এক্টিভ কৰি ৰাখিব লাগিব তেওঁলোকে নিজে পাৰ্টিচিপেশ্যনটো তেওঁলোকৰ ৰাখিব লাগিব তেতিয়াহে কি হ'ব সেইটো এপ্ৰ'চ কি হ'ব চুইটেবল হ'ব ঠিক আছে চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ ইয়াতে টিচাৰ চেণ্টাৰ এপ্ৰ'চটো ৰং ৰোড লাৰ্ণিংটো একেবাৰে মুখস্থ যিটো কৰে এইটো বস্তু একেবাৰে ৰং মেথড হয় গ্ৰামাৰ ট্ৰেন্সলেশ্যন মেথডটো গ্ৰামাৰ ট্ৰান্সলেট কৰি পেলাই ইংৰাজীৰ পৰা অসমীয়া পৰা ইংৰাজী এনেকুৱা ধৰণৰ যিটো মেথড হয় সেইটো বস্তু চুইটেবল নহয় চুইটেবল হৈছে যিটো লাৰ্ণাৰ চেণ্টাৰ শিশুসকলক কেন্দ্ৰত ৰাখি পেলাই যিখিনি আমি শিকাবলৈ যাম Question number 12. Which of the following is not a challenge in teaching English in a diverse classroom? ইয়াতে আমাক নহয় বুলি কৈছে যে কোনটো চেলেঞ্জ নহয় ইংৰাজী শিকাবলৈ যাওঁতে এটা ডাইভাৰ্ছ ক্লাছৰুমত ইয়াতে যিটো আমাৰ মাল্টি লেংগুৱেজ যিটো আমাৰ চেলেঞ্জ হয় বিভিন্ন ভাষাৰ ল'ৰা ছোৱালী উপস্থিত থাকিব ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ বিভিন্ন ব্যক্তি পাৰ্থক্য ল'ৰা ছোৱালী উপস্থিত থাকিব এইটোও হয় আমাৰ চেলেঞ্জ তাৰ পাছতে যিটো ইকুৱেল লাৰ্ণিং স্পীড এইটো আমাৰ চেলেঞ্জ নহয় সকলোৰে লাৰ্ণিং স্পীডটো একেই এইটো আমাৰ চেলেঞ্জ নহয় চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ লেংগুৱেজ এনজাইটি ভাষাটোৰ প্ৰতি ভয় এইটোতো আমাৰ থাকিবই ইংৰাজী ভাষা শিকিবলৈ যাওঁতে যিহেতু মাতৃভাষা বেলেগ গতিকে ইংৰাজী ভাষাটোৰ প্ৰতি ভয় থাকিবই Question number 13. Using only textbook without audio visual aids mainly affects যেতিয়া অনলি টেক্সটবুকখন থাকিব কোনো ধৰণৰ অডিঅ' ভিজুৱেল এইডছ নাথাকিব তেতিয়া কি এফেক্টছ কৰিব আমাৰ বিশেষকৈ আমাৰ লিচনিঙৰ ক্ষেত্ৰত এফেক্টছ কৰিব চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ যেতিয়া টেক্সটবুকখন থাকিব কোনো ধৰণৰ অডিঅ' ভিজুৱেল যেতিয়া শুনিব এটা ৱৰ্ডৰ ভালকৈ প্ৰনাউন্সিয়েশ্যনটো যেতিয়া শুনিব নোৱাৰিব অডিঅ' ভিজুৱেল এইডছটো থাকিলেহে শুনিব পাৰিব হয়নে ভালকৈ প্ৰনাউন্সিয়েশ্যন ৰাইট প্ৰনাউন্সিয়েশ্যনটো যেতিয়া নাথাকিব তেতিয়া তেওঁলোকৰ লিচনিঙৰ ক্ষেত্ৰত কি হ'ব প্ৰব্লেম হ'ব ঠিক আছে Question number 14. The most important role of an English teacher in a diverse classroom is to most important role এগৰাকী শিক্ষকৰ কি হ'ব এটা ডাইভাৰ্ছ ক্লাছৰুমত অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ যে এনকাৰেজ পাৰ্টিচিপেশ্যন এণ্ড কনফিডেঞ্চ তেওঁলোকক পাৰ্টিচিপেট কৰিবলৈ সকলো ল'ৰা ছোৱালীকে কি কৰিব লাগিব এক্টিভিটিছত পাৰ্টিচিপেট কৰিবৰ কাৰণে উৎসাহ প্ৰদান কৰিব লাগিব আৰু লগতে তেওঁলোকৰ মাজত কি কৰিব লাগিব আত্মবিশ্বাস গঢ়ি তুলিব লাগিব যাতে ইংৰাজী ভাষাটোৰ প্ৰতি তেওঁলোকৰ যিটো ভয় সেই ভয় সংকোচটো আঁতৰাবৰ কাৰণে চেষ্টা কৰিব লাগিব আৰু কনফিডেঞ্চ তেওঁলোকৰ মাজত
বিল্ড আপ কৰিব লাগিব সো আজিৰ ভিডিঅ'টোত আমি বিশেষকৈ ডিসকাস কৰিলোঁ আমাৰ চেলেঞ্জেছ অফ টিচিং ইংলিছ লেংগুৱেজ ইন এ ডাইভাৰ্ছ ক্লাছৰুম গোটেই টপিকটো লগতে ইয়াৰে MCQ ডিসকাস কৰিলোঁ গতিকে আপোনালোকে যদি এতিয়ালৈকে আমাৰ যিটো টেলিগ্ৰাম চেনেল CTET প্ৰিভিউ বুলি আছে CTET প্ৰিভিউ যদি আপোনালোকে জয়েন কৰা নাই তেতিয়ালৈকে আপোনালোকে জয়েন কৰি ল'ব তাতে আমাৰ চেনেলত যিখিনি আপডেটছ পাই থাকিব পিন কমেণ্টৰ পৰা আপোনালোকে ডাইৰেক্ট জয়েন কৰিব পাৰে বা ডেছক্ৰিপশ্যন বক্সতো আমাৰ লিংকটো দিয়া আছে তাৰ পৰাও কৰিব পাৰিব নাইবা আপোনালোকে টেলিগ্ৰাম চেনেলত গৈ পেলাই ডাইৰেক্ট চাৰ্চ কৰিলেও CTET প্ৰিভিউ বুলি আপোনালোকে জয়েন হৈ ল'ব পাৰিব ঠিক আছে আৰু গতিকে আজিৰ ভিডিঅ'টোত মাত্ৰ ইমানখিনি আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক ধন্যবাদ